অঁ সঁচাকৈ মানে এফালৰ পৰা চাব গ'লে আমি ইণ্ডিয়াখন বহুত ডেভলপ হয় মানে ৱমেনছবিলাক চব ফিল্ডতে গৈ আছে কিন্তু তাৰ ওপৰত যে ছেইম জেগাতে মানে এনেকুৱা হৈছে যে ঘৰৰ পৰা ওলাই যাওঁতেনে যদি কোনোবাই কিবা এটা কৰি দিয়ে আৰু এইটো কথা মানুহে কৈছে যে কি ছোৱালীজনীয়ে কি কাপোৰ পিন্ধিছে বা ভালকৈ ৰাস্তাত গ'লে একো নহয় আৰে আমি যিয়েই নিপিন্ধো চোৱা মানুহটোৱে ভালকৈ চালেতো একো প্ৰব্লেম নাই মানে এই কলকাতা সেই কেচটোৰ পৰা সেই মানুহবিলাকে মানে এনেকুৱা হৈছে যেন তেওঁলোকে যেন কিবা এটা ফূৰ্তি পাইছে দিনে দিনে এতিয়া ইনষ্টা ফেচবুক ছ'চিয়েল মিডিয়া খুলিবই নোৱাৰি সদায় নতুন নতুন এটা কেছ আমি ৰাস্তাত গৈ থাকোঁতে আমিতো আমাৰ কামতে যাম থৈ না আমি মানে ইফালে সিফালে চাওঁ বেলেগ মানুহটোৱেহে বা বেলেগ মানে যোনেই হওক তেওঁহে আমাক এটেক কৰিব তো আমি এতিয়া মানে এনেকুৱা হৈছে ন ঘৰৰ পৰা ওলাই যাওঁতেও মানে লগত ফোনটো মানে লাখিবই লাগিব বা কোনোবা এজনীৰ লগত লৈ গ'লেহে মানে ছেফ ফিল আছে ক'ব নোৱাৰিম এতিয়া বাছত উঠিবৰ কাৰণে মানে আগত চাই ল'ব লাগে যে অঁ ইয়াত ফিমেল আছেনে নাই বা বাছখনত কিবা মানে ইমাৰজেঞ্চি হ'লে আমি কিবা হেল্প পাম নে নাপাম তো সেই কথাটো মানে বহুত এটা মানে ভয় হৈ যোৱা লিখা হৈছে আৰু চাবলৈ গ'লে এইটো এটা বহুত লাজৰ কথাও হৈছে কি ইমান এ এটা ছাইডতো আমাৰ ইণ্ডিয়াই বহুত ডেভেলপ কৰি আছে কিন্তু আনফালে মানে বহুতেই মানে মানে শব্দ নাইকিয়াকৈ মানে মানে তলে নামি গৈ আছে আৰু প্ৰথম কথাটো হ'ল আমি এখন এনেকুৱা এখন কাণ্ট্ৰিত আছোঁ য'ত আমি ইণ্ডিয়াক মানে মাডাৰ ইণ্ডিয়া বুলি কওঁ অসমক আমি অসমীয়াই বুলি কওঁ আৰু তেনেকুৱা এখন কাণ্ট্ৰিতে আমি ওমেনছখিনি বা ছোৱালীখিনি ছেফ নহয় এইটো কিমান এটা লাজৰ কথা এতিয়া সেই মানে এই কলকাতা সেই কেচটোৰ পৰা সেই মানুহবিলাকে মানে এনেকুৱা হৈছে যেন তেওঁলোকে যেন কিবা এটা ফূৰ্তি পাইছে দিনে দিনে এতিয়া ইনষ্টা ফেচবুক ছ'চিয়েল মিডিয়া খুলিবই নোৱাৰি সদায় নতুন নতুন এটা কেছ মানে আমি মানে গভৰ্ণমেণ্টে ইয়াত মানে এনেকুৱা ক'ব লাগে এতিয়া বহুত ষ্ট্ৰিক্ট ল বনাব লাগে য'ত মানে মানুহবিলাকে ভয় কৰক কিয় কি এতিয়া আমি মানে এনেকুৱা হৈ গৈছে যে মানে বহুত মানুহ মানে ওলাই আহি প্ৰটেষ্ট কৰিবলৈ ভয় কৰিছে বাকী মই এটা নিউজ সঁচা নে মিছা কিমান দূৰ নাজানো কিন্তু এইটো শুনাব পাইছিলোঁ যে কলকাতাত প্ৰটেষ্ট কৰি অহাৰ পিছতো এজনী ছোৱালীক মানে তেওঁ ঘৰ যোৱা তেনে ৰেপ কৰি মানে সেইটো কাণ্ড হৈছিলে তো সেই তেনেকুৱা পৰ্যায়ত এনেকুৱা হৈছে যে কি আমি এতিয়া প্ৰটেষ্ট কৰি লৈ যদি আমি ছেফ নহয় এনেকুৱা হৈছে আমি ক'ত যাওঁ মানে কাৰ হেল্প ল'ম ঘ না ঘৰত মানে চাবলৈ গ'লে কোনোৱে ছেফ নহয় একদম সৰু কেঁচুৱাৰপালৈকে বুঢ়ী মানুহ এজনীলৈকে মানে এইটো কাণ্ড হৈছে এতিয়া আমি ছ'চাইটিখনকতো আমি মানে পটককৈ সলাব নোৱাৰোঁ কিন্তু আমি প্ৰত্যেক এইটোৱে আছে ইয়াতো গভৰ্ণমেণ্টে প্ৰত্যেকজনী ছোৱালীৰ কাৰণে চেল্ফ ডিফেন্সৰ মানে একদম কম্পালচৰি কৰি দিয়ক ইয়াতো এনেকুৱা এটা ষ্ট্ৰিক্ট ৰুল লাওক মানে য'ত মানে মানুহে মানে সেই কথাটো ভাবিলে যাতে ভয় কৰে যে অঁ গভৰ্ণমেণ্টে ইমান কাঢ়া শাস্তি দিব বুলি অঁ সেইটোৱে মানে আচলতে এইটো ভুল পেৰেণ্টছৰ ছ'চাইটিও হয় এনেকুৱা কিবা হ'লে মানুহবিলাকে লুকুৱাবলৈ চেষ্টা কৰে আৰু এইটো কয় যে কি মানে আমাৰ ঘৰৰ সন্মানটো গুচি যাব কিন্তু চাবলৈ গ'লে এইটো সন্মানৰ কথা নহয় মানে এইটো অকল তেওঁলোকৰ ঘৰে বুলিয়ে নহয় মানে এইটো চবৰে ঘৰে কিয় আমাৰ আমি চবেই ছোৱালী ন ত' সেই তেওঁ সেই মানুহ দুজনক সোনকালে বিচাৰিব লাগে আৰু এইটো চবকে ৰিকুৱেষ্ট যে যদি এনেকুৱা কাৰোবাৰ লগত হৈছে অকণমানেই কিবা এটা নহওক কিয় কোনোবাই যদি বেড টাচো কৰিছে তাৰ বিষয়ে এগেইনষ্টত ওলাই আহিব লাগে প্ৰটেষ্ট কৰিব লাগিব কি সেই সৰু সৰু অকণমানেই টাচটো বা অকণমানি সেই কথাটোৰ পৰাই কথাটো ডাঙৰ হৈ যায়গৈ এনেকৈ ভাবি লৈগৈ যে কি অঁ সেইদিনা তাই ক'ত নেটো একো নক'লে কিনো কৰিব বা ভয় কৰিব সেই তেনেকৈ ভাবি লৈ পিনি ডাঙৰ কাণ্ড কাণ্ডবিলাক হয় আৰু প্ৰত্যেকজন মাক দেউতাকক যাৰ ঘৰতে এজন ল'ৰা আছে বা ছোৱালী যোনেই নাথাকক চবকে এইটো শিক্ষা দিয়াটো বহুতেই ইম্পৰ্টেণ্ট যে মানে এই মানে ক'বলৈ গ'লে ছেক্স এডুকেশ্যনটো দিয়াটো বহুত ইম্পৰ্টেণ্ট সেইটো নাই আমাৰ ইণ্ডিয়াত মানে মানুহে এতিয়াও খোলাকৈ ক'বলৈ ভয় কৰে লাজ কৰে সেই জহতে মানে মোৰ এনেকুৱা লাগে যে কি এইবিলাক কাণ্ডবিলাক মানে বেছিকৈ হৈ হৈ গৈ আছে তো পেৰেণ্টছো বহুত চাপৰ্ট মানে চবকে শিকাব লাগে ছাপৰ্ট কৰিব লাগে আৰু এনেকুৱা কিবা এটা হ'লে মানে একদম ওলাই আহি মানে মানে সন্মান যাব কিবা যাব সেইটো ভাবিব নালাগে আপোনাৰ ল'ৰা ছোৱালী বা ল'ৰা বা ছোৱালীটোলৈ হেৰুৱাই মানে মৰি যোৱাতকৈতো এইটো ভাল যে অকণমান ছ'চাইটিক আৰু আৰু যোনবিলাক মানুহে এই কথাটোক লৈ মানে ইনচাল্ট কৰে বা মানে ডিচৰেছপেক্ট কৰে আচলতে সেই মানুহজনেহে লাজ পাব লাগে আমি যোনবিলাকে প্ৰটেষ্ট কৰিছোঁ বা তাৰ কথাতে ওলাই আহি কথা কৈছোঁ তেওঁলোকে আচলতে গৌৰৱো কৰিব লাগে যে কি আমি সেই মানে প্ৰত্যেকজন যোনবিলাকেত চাফাৰ কৰি আছে তেওঁক জাষ্টিছ দিবৰ কাৰণে বা আমি তেওঁৰ লগত থিয় হৈ আছোঁ সেই তাৰ কাৰণে আমি ওলাই আহিছোঁ অঁ প্ৰশাসনে মই এইটোৱে বুজি পালে যে কি মই মানে বহুত মানুহ এতিয়াও মনে মনে আছে একো ষ্টেপ লোৱা নাই আৰু এনেকুৱা নহয় যে এইটো ফাৰ্ষ্ট টাইম হৈছে এইটো কিমান হৈ আছে এটা ষ্ট্ৰিক্ট ল কিয় নোলায় আৰু মানে ক'ৰ্টত পিছুৱাই কিবা কৰি থাকে এই যেতিয়া মানে আজিকালি ইমান টেকন'লজি ইম্প্ৰুভ হৈ গৈছে মানে মোৰ এনেকুৱা নালাগে যে কি মানে সেই মানুহটোক বিচাৰি পাবৰ কাৰণে টাইম লাগিব কিন্তু ইয়াত আমাৰ মানে আমাৰ এই প্ৰশাসনৰ গাতে ক'ৰবাত নহয় ক'ৰবাত ভুল আছে বা তেওঁলোকে লুকুৱাব বিচাৰিছে সেই মানুহটোক কিয় কি এইবিলাক কৰিবলৈ আজিকালি চি চি টিভি চবতে থাকে ৰেকৰ্ডাৰ থাকে ট্ৰেকিং থাকে বা বা আমাৰ টেকন'লজি ইমান ইম্প্ৰুভ যে মানে অকণমানি এটা মানে ডি এন ই কিবাকিবি লৈ পেলাই একদমেই টান নহয় ত' সেইটো হিচাপত মানে যোনে এনেকুৱা কৰে একদম ডাইৰেক্ট ধৰি মানে সিহঁতক যিমান হয় সিমান সোনকালে শাস্তি দিব লাগে আৰু শাস্তিটো এনেকুৱা নহয় যে কি সৰু শাস্তি কিবাকিবি একদম ভাল কঠোৰ শাস্তি দিব লাগে সিহঁতক